সপোন ৰাখা। নমস্কাৰ, সপোন আকাশ ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। লকডাউন চলি আছে যিহেতু, আৰু এই লকডাউনৰ সময়খিনিত আমি আপোনালোকক দেখাই আছোঁ অসমৰ শিল্পী কলা কৌশলীসকলৰ ব্যস্ততা। আজিৰ ভিডিঅ'টোত আমি আপোনালোকলৈ আগবঢ়াইছোঁ অসমৰ আন এগৰাকী জনপ্ৰিয় অভিনেত্ৰী মধুস্মিতা বৰকটকী। মধুস্মিতা বৰকটকী লকডাউনৰ সময়খিনি কেনেকৈ পাৰ কৰিছে, কেনেকৈ ব্যস্ত হৈ আছে, আহকচোন এই ভিডিঅ'টোত চাওক। মই মধুস্মিতা বৰকটকী। লকডাউন চলি আছে, এতিয়া আপোনালোক কেনে আছে বাৰু এইকেইটা দিন? নিশ্চয় ঘৰত থাকি থাকি কিছু আমনি লাগিছে নহয় জানো? সেয়েহে আজি মই সপোনৰ আকাশৰ জৰিয়তে আপোনালোকৰ লগত কথা পাতিব খুজিছো যে মই এই লকডাউন আৰম্ভ হোৱাৰ পৰা মোৰ ডেইলি ৰুটিনটো মই কেনেকৈ পাৰ কৰিছোঁ। মই অলপ কিতাপ পঢ়িছোঁ ডেইলি, এনেও মই পঢ়োঁ। এতিয়া আৰু অকণ সময় দি পেলাই লাহে ধীৰে পঢ়িব পাৰিছোঁ যিহেতু বাকী মানুহবোৰ ঘৰতে আছে, গতিকে বাকী কামবোৰ অলপ লাহে ধীৰে কৰিব পাৰোঁ। তাৰপিছত চিনেমা চাইছোঁ ডেইলি, এখন এখন চিনেমা চাইছোঁ নেটফ্লিক্সত। ধুনীয়া ধুনীয়া আজিকালি চিনেমাবোৰ চাব পাৰি, জিঅ' চিনেমা, প্ৰাইম ভিডিঅ' এইবোৰত আপোনালোকেও চাব পাৰে। চাই চাগে আপোনালোকে আজিকালি সকলোৱে তেনেকৈ চিনেমাবোৰ উপভোগ কৰে। আৰু আৰু মোৰ এজনী বেবী আছে, তাই 15 মাহ কমপ্লিট হৈ গৈছে। তাইৰ লগত অকণমান খেলা ধূলা বেছিকৈ কৰিব পাৰিছোঁ, সময় বেছি আছে, বাকী মানুহো ঘৰত আছে, তাইৰ লগত সময় দিছোঁ। আৰু তাইৰ কাৰণে আইতাকে সৰু সৰু টাব লগাইছে কিছুমান, সেইবোৰত অকণমান, এনেই মই ইমান টাব নাচাওঁ দেই, তেওঁলোকে বেছিকৈ চায়। কিন্তু এইকেইটা দিন ময়ো অকণমান তাইৰ লগত পানী দিওঁ, ভাল লাগে তাইৰ লগত সেয়া কৰি পেলাই। খানা বনাইছোঁ, তাৰপিছত ঘৰ চাফা কৰিছোঁ। ঘৰ মই এনেও চাফা কৰোঁ, আগৰ পৰাই মই কৰোঁ, ভাল পাওঁ ঘৰ চাফ চিকুণ কৰি পেলাই। আৰু ন' মেকআপ, ষ্টেল চেল এইকেইদিন বেছিকৈ লগাইছোঁ, ন' নেইল পলিছ, যিহেতু ঘৰতে আছোঁ গতিকে বেলেগ একো টেনশ্যন নাই। আৰু হেনা লগাইছোঁ, তেল লগাইছোঁ, গাটো মই অলপ তেল বা এনেকুৱা হালধি এইবোৰ লগাই ভাল পাওঁ। এতিয়া যিহেতু ঘৰতে আছোঁ, একেবাৰে কমপ্লিটলি ঘৰত আছোঁ, গতিকে সেয়া কৰিছোঁ বেছিকৈ। তাৰপিছত খালি মোৰ এটা অলপমান মানে বেয়া লাগিছে, মই কেতিয়াবা নতুন শ্ব' ষ্টাৰ্ট কৰিছিলোঁ, সেই শ্ব'কেইটা এতিয়া বন্ধ কৰিবলগীয়া হৈছে। 14 তাৰিখে খুলিব বুলি শুনিছোঁ, কিন্তু খুলিলেও আপোনালোককো কৈছোঁ আৰু মই নিজেও সেইটো মানিম যে খুলিছে বুলিয়ে দৌৰাদৌৰি নকৰিব, বাহিৰলৈ খুব বেছিকৈ নাযাব, খুব লাগতিয়াল কামকেইটা কৰিব, ভালে থাকক। গোটেই পৃথিৱীকে এতিয়া সন্ত্ৰাস হৈছে, গতিকে আমি ঘৰত থাকি ইজনে আনজনক, গোটেই পৃথিৱীবাসীক আমি যদি ঘৰত থাকোঁ, সেয়াই আমাৰ কাৰণে, গোটেই পৃথিৱীৰ কাৰণে ডাঙৰ এটা সহায় হ'ব। সেইকণ আমি কৰোঁ নহয় জানো, বেমাৰটোৰ পৰা আমি সকলোৱে হাত সাৰিব লাগিব, গোটেই পৃথিৱীকে আমি এখন মুক্ত কৰিব লাগিব এই বেমাৰৰ পৰা। তাৰ কাৰণে আমি এই যিখিনি আমাৰ নীতি নিয়ম আছে সেইখিনি ভাল ধৰণেৰে আমি পালন কৰোঁ। আৰু আৰু এটা প্ৰব্লেম, মোৰ বিশেষ প্ৰব্লেম হৈছে লকডাউনৰ সময়ত, সেইটো হৈছে সকলো লেডিজৰ চাগে হৈছে ট্ৰেইনিং কৰিব পৰা নাই, এইটোৰ কাৰণে মনটো মাজে মাজে বেয়া লাগে, সেইটোহে মোৰ আটাইতকৈ বেছি প্ৰব্লেম হৈছে। কিন্তু হ'লেও ইমান ডাঙৰ বেমাৰ এটাৰ ওচৰত সৰু সৰু আমি চবেই কিছুমান চেক্ৰিফাইচ কৰিবই লাগিব। মই কৰিছোঁ, আপোনালোক মানে আপোনালোকেও কৰিছে, এইদৰেহে আমি এখন সুস্থ সমাজ পাম, এখন সুস্থ পৃথিৱী পাম, এখন ধুনীয়া পৃথিৱী পাম। আশা কৰোঁ আপোনালোক সকলোৱে এই নীতি নিয়মবোৰ মানিব আৰু ভালে থাকক। মোৰ মৰম আপোনালোকলৈ সপোনৰ আকাশৰ জৰিয়তে বহুত বহুত মৰম যাচিছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যাতে আপোনালোক সকলো ভালে থাকক, আমি সকলো ভালে থাকোঁ নহয় জানো? ধন্যবাদ।